Soygo Srimonto Hong Kordev Kola Christi Bika Kendro Uitogo Srimonto Hong Kordepor Pasco Seattle Toms on Mutsop O Japan. Soygor Srimonto Hong Kordev Kola Christi Bika Kendro Dudinia Bornaito Kajongsire Ayuzan Kora Srimonto Hong Kordevor John Mosion Tupoleke Ayuzan Kora Onusanor Dijo Dinor Kajahusit Pagabot Lui Hangaskriti Kofasatra Uliwahoi Hobazatra Pisot Onostito Mukoli Hobat Modon Soturi Hobha Potito Onostito Hobat Mukio Titirupe Opostitake Doctor Kamala Kanto Kolita Nirdisto Doctorupe Opostitake Guahati Bishop Italiar Ohome Bakar Murobio Itapok Doctor Propulo Kumar Nat Opostitaki Bokto Bopodan Kore Logote Bivino Hangaskriti Konostan Onostito Hoi Mahaprabhu Srimanta Shankaradevar, Pasasiyatya Hankar Jamajanti, Zoakali Parami Arambhakurisu, Zoakali Bhimna Potijogita Anusthiti Hoisile, Sandhya Banti Bajalan Hoisile, Aru Aji Amar Ratipua, Sarasari Jebat, Ukha Kirtanar Arambhakuri, Nam Prasanga, Aru Amar Shobhajatra Arambha Hoise, Bhagavat Shobhajatra Bisoyote Amar Etia Mukuli Hoba, Ei Mukuli Hobar Ami Nirdishto Bokta Hisabe, Guwahati Bishwabidyalayor Mukhami Bhagwan Murabiya Itaba Manoniya Popular Kumar Nadeva Amandra Jana Chilo Tekhato Kosi Hoise Aru Mukhya Ati Hisabe Amar Soygaon Srimanta Shankaradev Kola Christi Bika Kendrar Mukhya Uparesta Doctor Kamala Kanto Kolita Dev Uposthit Ase Tekhate Amar Ei Anusthanor Logot Otoprota Bhabe Jorito Ase Anusthan Khan Amar Arambho Hoisile 1981 Sonote Aru Tetiyare Pora Amar Kamala Kanto Kolita Dev Amar Jorito Ase Aru Tekhate Prochestate Amar Ei Anusthan Khan Iman Khini Agbarise Aru Ami 1981 চনৰ পৰাই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম উৎসৱ ভাগি পালন কৰি আহি আছো আমি 46 বছৰ ভৰি দিছো আমি অহা 2030 চনত সোণালী জয়ন্তী বৰ্ষত ভৰি দিব আৰু 2031 চনত আমি সোণালী জয়ন্তী উদযাপন কৰিব পাৰিম আৰু আমি ইমান দিনে প্ৰত্যেক বছৰে এই গুৰুজনাৰ এই উৎসৱত মুকলি অৱহান উদযাপন কৰি আহিছো কিন্তু 2020 চনত কোভিড কালত আমি দুবছৰ পাতিব পৰা নাছিলোঁ আৰু যোৱা দুবছৰ আমি মুকলি অৱৰ পৰিৱৰ্তে আমি ধৰ্ম আলোচনা হ'ব অনুষ্ঠিত কৰিছিলোঁ এই আমি বিভিন্ন ধৰ্ম সভাৰ আমন্ত্ৰণ জনাই তেখেতৰ জৰিয়তে আমি ইয়াতে তাৰমানে আমি উদযাপন পালন কৰি আহিছোঁ আজি আমাৰ ইয়াতে আৰু এখন বিশেষ অনুষ্ঠান আছে এইখন কুইজ কামৰূপ জিলাৰ ভিত্তিত আমি ছাত্ৰ ছাত্ৰীৰ মাজত কুইজ প্ৰতিযোগিতা এখন অনুষ্ঠিত কৰিম সেইখন আমাৰ এই মুকলি অৱৰ পিছতে হ'ব আৰু এই মুকলি কুইজ প্ৰতিযোগিতাখন আমাৰ দক্ষিণ কামৰূপ কুইজ ফৰমৰ জৰিয়তে অনুষ্ঠিত হ'ব আৰু এই কুইজ প্ৰতিযোগিতাত আমি দুজন ব্যক্তিৰ সোঁৱৰণত আমি পাতিছোঁ এজন হ'ল আমাৰ ইয়াৰ বিকাশ কেন্দ্ৰৰ সদস্য ভূপেন চন্দ্ৰ দাস ডাঙৰীয়া সোঁৱৰণত আৰু আনজন হ'ল অতপ্ৰদ আমাৰ বিকাশ কেন্দ্ৰৰ অতপ্ৰদভাৱে জড়িত ব্যক্তি জন্মলগ্নৰে পৰা জড়িত ব্যক্তি অনন্ত কুমাৰ অধিকাৰী তেখেতৰ সোঁৱৰণত আমি কুইজ প্ৰতিযোগিতা আৰম্ভ কৰিছোঁ এতিয়া আৰম্ভ আমাৰ 3 বজাত হ'ব ছাত্ৰ ছাত্ৰীসকলে যাতে এই কুইজ প্ৰতিযোগিতাৰ যোগেদি তেওঁলোকৰ যাতে মানসিক বিকাশ ঘটিব পাৰে তাৰ চেষ্টা কৰি আমি অনুষ্ঠানৰ চেষ্টা কৰিছোঁ নিউজ ডেস্ক ৰিপৰ্ট প্ৰাতঃ টাইম ডিজিটেল অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কাগজ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল হৰি মন্দিৰ পথ গুৱাহাটী আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট বিজয়নগৰ কামৰূপ অসম মোবাইল নং 9435114666 আৰু 7002472813 মেইল আইডি প্ৰভাতী অসম @gmail.com